হাই ফ্রেন্ডস, যোৱা 10 নৱেম্বৰত হৈ যোৱা আসাম টেটৰ এলপিৰ চাইল্ড ডেভেলপমেণ্ট এণ্ড পিডগ্ৰাফিৰ কুৱেশ্যনবিলাক এইটো ভিডিঅ'ত আমি ছল্ভ কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। 1 নম্বৰ কুৱেশ্যনটো হৈছে, তলৰ কোনটোৰ বাবে ফলপ্ৰসূ শিক্ষাদান? বন্ধুসকল, মই অকল শুদ্ধ এনচাৰটো কৈ দিম। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 2 নম্বৰ, শিক্ষকৰ দ্বাৰা উদ্দেশ্য ভিত্তিক পাঠদান। 2 নম্বৰ কুৱেশ্যনটো হৈছে, তলত দিয়া কোনবোৰ গঠনমূলক মূল্যায়নৰ বৈশিষ্ট্য? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 1 নম্বৰ, কেৱল এ, বি আৰু ডি। 3 নম্বৰটো হৈছে, তলৰ কোনজন ব্যক্তিয়ে সজনীশীলতাৰ পৰিমাপৰ বাবে সজনীশীলতাৰ উপাদানসমূহৰ পৰিমাপৰ ওপৰত প্ৰথমে গুৰুত্ব দিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 2 নম্বৰ, টৰেন্স। 4 নম্বৰ কুৱেশ্যনটো হৈছে, সামগ্ৰিক অৰ্থত ব্যতিক্ৰমী শিশু মানে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 2 নম্বৰ, প্ৰতিভাৱান, বুদ্ধিমান, অগ্ৰসৰ আৰু মানসিকভাৱে বাধাগ্ৰস্ত শিশু। কুৱেশ্যন নম্বৰ 5, তলত দিয়া কোনটো নাইবা কোনবোৰ ছাত্ৰ ছাত্ৰীৰ সাফল্যৰ অভিৰোচনৰ মূল উপাদান? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 3 নম্বৰ, ঘৰৰ পৰিৱেশ, বিদ্যালয়ৰ পৰিৱেশ আৰু সামাজিক পৰিৱেশ। 6, শিশুৰ মাজত সজনীশীলতাৰ বিকাশৰ কৌশলসমূহ অন্তৰ্গত কৰে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 2 নম্বৰ, উপৰোক্ত সকলো। 7, তলৰ কোনটো অভিৰোচন প্ৰক্ৰিয়াৰ অংগ নহয়? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 2 নম্বৰ, বংশগতি। 8, বুদ্ধাংশ নিৰ্ণয়ৰ শুদ্ধ পদ্ধতিটো হ'ল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 নম্বৰ, IQ সমান মানসিক বয়স বাই কালক্ৰমিক বয়স ইনটু 100। 9, ধীৰগতি শিক্ষাৰুৰ শ্ৰেণীকোঠাত বিমূৰ্ত ধাৰণাবোৰ মৃত কৰিবলৈ শিক্ষকৰ বাবে আটাইতকৈ ভাল পদ্ধতিটো হ'ল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, প্ৰদৰ্শন পদ্ধতি। 10, শিক্ষক হিচাপে অপৰাধ প্ৰৱণ শিশুক অভিৰোচনৰ বাবে তলত দিয়াবোৰ কোনটো আটাইতকৈ ভাল উপায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ, বিদ্যালয়ত খেলা ধূলাৰ বাবে পৰ্যাপ্ত সুবিধা প্ৰদান কৰা। 11, দূৰীকৰণৰ ধাৰণা তলৰ কোনটো তত্ত্বৰ মূল উপাদান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 নম্বৰ, শিক্ষণৰ কাৰ্যাত্মক অনুবন্ধন তত্ত্ব। 12, শিক্ষণৰ প্ৰকল্প পদ্ধতিত শিক্ষকৰ ভূমিকা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ, বন্ধু, দাৰ্শনিক আৰু নিৰ্দেশক। 13, তলত দিয়া তালিকাৰ পৰা বহিমুখী ব্যক্তিত্বৰ বৈশিষ্ট্যসমূহ বাছি উলিওৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ, কেৱল এ, বি আৰু ই। 14, মনোবিজ্ঞানৰ মতবাদসমূহ আৰু সেইবোৰৰ সমৰ্থকসকলৰ তালিকা তলত দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 নম্বৰ। 15, শিক্ষণৰ সক্ৰিয়তাৰ স্তৰত তলৰ কোনটো কাৰ্য কৰা নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, শৈক্ষিক উদ্দেশ্যৰ নিৰ্ধাৰণ। 16, মাছলৰ অভিৰোচন তত্ত্বমতে তলৰ দিয়াবোৰৰ ভিতৰত প্ৰয়োজনসমূহৰ শুদ্ধ ক্ৰম কোনটো? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 নম্বৰ, জৈৱিকতাজনিত প্ৰয়োজন, নিৰাপত্তাজনিত প্ৰয়োজন, মৰমানু স্নেহজনিত প্ৰয়োজন,
সন্মানজনিত প্ৰয়োজন, আত্মবিকাশজনিত প্ৰয়োজন। কুৱেশ্যন নম্বৰ 17, যেতিয়া কোনো এক সমস্যাৰ এটাতকৈ বেছি সম্ভাব্য সমাধান থাকে আৰু তেনেধৰণৰ সমস্যাৰ সম্ভাব্য সমাধান সৃষ্টি কৰিব পৰা চিন্তনক কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ, অপসাৰী চিন্তন। কুৱেশ্যন নম্বৰ 18, শিকনৰ কোনটো তত্ত্বই ছাত্ৰ ছাত্ৰীক কেৱল নীৰৱ শ্ৰোতা হোৱাৰ পৰিৱৰ্তে জ্ঞানৰ আৱিষ্কাৰৰ বাবে সক্ৰিয় কৰাৰ ওপৰত গুৰুত্ব দিয়ে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ, অনুবন্ধনবাদ তত্ত্ব। কুৱেশ্যন নম্বৰ 19, মানসিকভাৱে স্বাস্থ্যৱান শিক্ষকসকলে তলৰ কোনকেইটা বৈশিষ্ট্য প্ৰদৰ্শন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ নম্বৰ, এ চি ডি আৰু ই। কুৱেশ্যন নম্বৰ 20, সৃজনশীলতাৰ স্থিৰত্ব কোনে বিকাশ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ টেইলৰ। কুৱেশ্যন নম্বৰ 21, মনোনাটক হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, এক প্ৰকাৰৰ চাইক থেৰাপী। কুৱেশ্যন নম্বৰ 22, শ্ৰেণীকোঠাত শিক্ষকে পাঠদান ফলপ্ৰসূভাৱে সম্পাদন কৰিবলৈ ছাত্ৰ ছাত্ৰীৰ প্ৰাৰম্ভিক মনোযোগ আগ্ৰহণ কৰিব লাগে, এই ক্ষেত্ৰত শিক্ষণৰ কোনটো নীতি প্ৰয়োগ হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ প্ৰস্তুতিৰ নীতি। কুৱেশ্যন নম্বৰ 23, শিক্ষণৰ বক্তৃতা প্ৰদান পদ্ধতি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ শিক্ষক কেন্দ্ৰিক। কুৱেশ্যন নম্বৰ 24, এজন নেতা হিচাপে শিক্ষকজনে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, গতিশীল হ'ব লাগে। অনুশীলনৰ নীতিয়ে গুৰুত্ব দিয়ে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ ফলপ্ৰসূ শিক্ষণৰ অবিৰত অব্যাহৰ। টুৱেণ্টি ছিক্স, প্ৰিয়াজৰ বিকাশৰ তত্ত্বমতে তলৰ কোনটো প্ৰজ্ঞাত্মক বিকাশৰ স্তৰসমূহৰ শুদ্ধ পৰ্যায়ক্ৰম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ। নেক্সট কুৱেশ্যন, শিক্ষণৰ আনুভূমিক ক্ষেত্ৰৰ স্তৰসমূহৰ শুদ্ধ ক্ৰমটো কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ গ্ৰহণ কৰা, প্ৰতিক্ৰিয়া, মূল্য আৰোপ কৰা, সংগঠন, বৈশিষ্ট্যকৰণ। কুৱেশ্যন নম্বৰ 29, বুদ্ধিৰ তত্ত্বসমূহ আৰু এই তত্ত্বৰ আগবঢ়োৱা ব্যক্তিৰ নাম তলত দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি। কুৱেশ্যন নম্বৰ 30, তলত দিয়া কোনটো নাইবা কোনকেইটা উক্তি শিশুৰ বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত শুদ্ধ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, এ আৰু বি। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনো প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।